শিৱসাগৰত কণমানি শিশুক নিৰ্যাতন। খিলাগুৰিত সংঘটিত হৈছে জঘন্য ঘটনা। বিদ্যালয় ছুটিৰ পিছতে এটি ল'ৰা শিশুক প্ৰলোভন দি হাবিলৈ নি সংঘটিত কৰিছিল দুষ্কাৰ্য। শুক্লু দাস নামৰ যুৱকজনে সংঘটিত কৰে এই দুষ্কাৰ্য। সদৰ থানাৰ পৰা মোলৈ ফোন কৰিছিলে, বিদ্যালয়ৰ দায়িত্বত মই থকা বুলি কৈ পেলাই। তাত ছাত্ৰজনৰ ঘৰ ৰাতিপুৱা গৈ খবৰ ল'লোঁ আৰু থানাটো গৈ পেলাই ইতিমধ্যে চকু সতনামী দাস নামৰ অপৰাধীজনক পুলিচে এৰেষ্ট কৰিছে। ঘটনাৰ সমগ্ৰ কথা শিশুটিয়ে পিতৃ মাতৃক অৱগত কৰাৰ পিছতেই শিৱসাগৰ থানাত ৰুজু কৰা হয় এটা গোচৰ। লগে লগে অভিযুক্ত শুক্লু দাসক গ্ৰেপ্তাৰ কৰা হয়। পস্কো আইনৰ অধীনত গ্ৰেপ্তাৰ কৰা হয় শুক্লু দাসক। আৰক্ষীয়ে নিৰ্যাতিত শিশুটিৰ স্বাস্থ্য পৰীক্ষাৰ অন্তত পৰিয়ালৰ লোকক চমজাই দিছে। এই ঘটনাত আশ্চৰ্যান্বিত হৈছে শিৱসাগৰৰ ৰাইজ। ইতিমধ্যেই শুক্লু দাসক জেললৈ প্ৰেৰণ কৰিছে শিৱসাগৰ আৰক্ষীয়ে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।